পাঠ কৰিবলৈ লোৱা কবিতাৰ শিৰোনাম মা তুমি অনন্যা। মমতাময়ী, স্নেহময়ী, করুণাময়ী আৰু কত লাগি পৃথিৱীৰ আটাইতকৈ মিঠা অনুভূতি সেয়া মা, আই অথবা মাতৃ। মা মানে শক্তি, মা মানে প্ৰেৰণা, আশাৰ কিৰণ তুমি, সংকটৰ মৃত সঞ্জীৱনী। সুখ দুখৰ লগৰী তুমি, মৰম চেনেহৰ আকৰ, জীৱনৰ বাট উজ্বলাই বিলালা জ্ঞানৰ পোহৰ। মা তুমি অনন্যা, তুমিয়েই বৃষ্টি, তোমাৰ ঔৰসত নৱ নৱ সৃষ্টি। তুমিয়েই মৈত্ৰী, তুমিয়েই গুৰু বন্দনা, তোমাৰ চৰণতে ৰেণু শতকোটি। মা তুমি অনন্যা, দেৱীৰো অৱতাৰ তুমি, মা তুমি মহিমাময়ী। তুমিয়েই দয়া, তুমিয়েই ক্ষমা, তুমিয়েই কালজয়ী, তুমিয়েই পুষ্প, তুমিয়েই বৃক্ষ, তোমাৰ অবিহনে ধৰিত্ৰী শূন্য। তোমাৰ আচলত ধৰি বিৰামহীন যাত্ৰা, প্ৰতিটো ক্ষণত তোমাৰেই উপলব্ধি। মা তুমি অনন্যা।